ওকে আমি লাস্ট ক্লাছত কৰিছিলোঁ এংগুলাৰ মোমেন্টাম কমিউটেটৰ কৰিছিলোঁ এই তিনিটা ইকুৱেশ্যন এই তিনিটা আমি পাইছিলোঁ এংগুলাৰ মোমেন্টাম এলজেব্ৰা বুলি কৈছিলোঁ আৰু এইটো ওৱান ইকুৱেশ্যনত এনেকুৱা আমি লিখিব পাৰিম ওকে আই যদি এক্স হয় এইটো ৱাই হয় এইটো জেড হ'ব এণ্ড দেন পুৰা চাৰ্কুলাৰ এনেকুৱা ঘূৰিব ৰাইট মানে এলএক্সৰ লগত এল ৱাই ল'লে তুমি এল জেড পাবা এল ৱাইৰ লগত এল জেড ল'লে এল এক্স পাবা এল জেডৰ লগত এল এক্স ল'লে এল ৱাই বাট যদি তুমি এটা ইয়াত ঘূৰাই দিয়া নেগেটিভ হৈ যাব তাৰ কাৰণ আছিল যে কমিউটেটৰ বস্তুটো যিকোনো এ বি ইজ ইকুৱেল টু মাইনাছ অফ বি এ অ'কে চ' সেইকাৰণে কমিউটেটৰটো কি হয় এণ্টিচিমেট্ৰিক অ'কে So এতিয়া আমি উদ্দেশ্যটো কি সেইটো হ'ল যে এংগুলাৰ মোমেন্টামৰ অপাৰেটৰ আমি কৈছিলোঁ যে ওকে যদি হেৰি হয় অৰবিটেল এংগুলাৰ মোমেন্টাম হয় দেন প্ৰব্লেম নাই সৰি চিম্পলি y ধৰা y pz minus z py এনেকুৱা টাইপৰ and then y to y আছে pz to minus ih cut del del z বহাই দিলোঁ ইয়াতে z z আছে py to minus ih cut del del y and then আমি কোৱান্টাম মেকানিক্স যেনেকুৱা কৰে ইজিলি কৰিম ইয়াৰ আইগেন ফাংচন আইগেন ভ্যালু এইবিলাক ওলাই যাব in terms of coordinates কিন্তু আমি ডিসকাস কৰিছোঁ লাস্ট ক্লাছত যে স্পিন বস্তুটো স্পিন যে আছে ইলেক্ট্ৰনৰ অৰ প্ৰটনৰ অৰ এনিথিং স্পিন বস্তুটো কিবা বস্তু স্পিন কৰাৰ কাৰণে নাহে কাৰণ ইলেক্ট্ৰনছবিলাক ইমানে ফাণ্ডামেণ্টেল পাৰ্টিকল মানে সৰু মানে পইণ্ট পাৰ্টিকল যিমানখিনি আমি এক্সপেৰিমেণ্ট কৰিছোঁ তাতে যিটো মানে ধৰা কি পোৱা যায় তুমি এক্সপেৰিমেণ্ট কৰিবা ইলেক্ট্ৰনৰ সাইজ কিমান দেন আমি এটা আপাৰ লিমিটে পাম যে ওকে ইয়াত এইটো ৰেডিয়াছতকে সৰু হ'ব লাগিব ইলেক্ট্ৰন আমি তো জিৰ'লৈকে যাব নোৱাৰোঁ আমাৰ এক্সপেৰিমেণ্টৰ ইনষ্ট্ৰুমেণ্টৰ এটা প্ৰিচিশ্যন আছে সেইটো কৰি আমি পাম যে ওকে ইয়াতকে সৰু তাৰপিছত ফিউচাৰৰ এক্সপেৰিমেণ্ট আৰু প্ৰিচাইজ হ'ব ইহঁতে ক'ব ওকে এইটোতকে সৰু হ'ব লাগিব লেটছ এ এংষ্ট্ৰমতকে ফিউচাৰত আহি ক'লে ফেমটোমিটাৰতকে সৰু হ'ব লাগিব চ' যিটো লেটেষ্ট লোৱেষ্ট স্মলেষ্ট ইলেক্ট্ৰনৰ ৰেডিয়াছ হ'ব লাগে সেইটো ধৰি দেখা গৈছে যে ইলেক্ট্ৰনৰ যেটো ম্যাগনেটিক মোমেন্ট আছে ওকে এংগুলাৰ মোমেন্টামৰ লগত ম্যাগনেটিক মোমেন্ট ৰিলেটেড মই লাস্ট ক্লাছত কৈছিলো মানে প্ৰপৰ্চনাল ইয়াত সাম কনস্ট্যান্ট আছে সো এংগুলাৰ মোমেন্টাম যদি না থাকে দেন ম্যাগনেটিক মোমেন্ট কেনেকুৱা আহিব তোমালোকে জানা ইলেক্ট্ৰন এটা সৰু ম্যাগনেটৰ নিচিনা বাৰ ম্যাগনেট টাইনি তাৰ চাৰ্জ আছে তাৰ এটা এংগুলাৰ মোমেন্টাম থাকিব লাগিব দেন মিলি কি হ'ব ইয়াত চাৰ্জ থাকে ই ওভাৰ এম এণ্ড 2 এনেবোৰ থাকে এইটো কাৰণে ম্যাগনেটিক মোমেন্টটো আহে সো যিমান এংগুলাৰ মোমেন্টামৰ দৰকাৰ we see that L has to be h cut by 2 এইটো থাকিব লাগিব তোমাৰ হেৰি और स्पिन हिसाबे है सिंबल टू और s लिखे but it's the same thing okay so এইটো হ'ব লাগিব but then এনেকুৱা amount of angular momentum এইটো তো কিবা এটা value আছে এটো কি 6.62 into 10 - 34 divided by 4 এনেকুৱা হ'ব
এই বস্তুটো এই এমাউণ্ট অফ এংগুলাৰ মমেণ্টাম যদি পাব লাগে দেন ইলেক্ট্ৰনে স্পিন কৰি এইটো দিব নোৱাৰে বুজিছা এইটো এটা পইণ্ট পাৰ্টিকল তাৰ সেই ৰেডিয়াছৰ সেইটো পচিবল নহয় তাৰ স্পিনিঙৰ যে এই যে পেৰিমিটাৰৰ স্পীড হ'ব এইটো লাইটৰ স্পীডকৈ বেছি হ'ব লাগিব চ' তেনেকুৱা পচিবল নহয় ডেট মিনছ হোৱাট ডেট মিনছ ইলেক্ট্ৰনৰ স্পিনটো তাৰ এটা চাৰ্জ তাৰ মাছৰ নিচিনা এটা প্ৰপাৰ্টি যেনেকুৱা ইলেক্ট্ৰনৰ চাৰ্জ আছে তেনেকুৱা তাৰ এটা এংগুলাৰ মমেণ্টাম আছে তাৰ ওপৰত লগাই দিয়া হৈছে মাৰ্ক দি দিয়া হৈছে যে তোমাৰ এংগুলাৰ মমেণ্টাম ইমান হ'ব ঘূৰিব চৰিব নালাগে এইটো তোমাৰ প্ৰপাৰ্টি তেনেকুৱা টাইপ অনলি দেন চ' ডেটছ ৱাই ইটছ এ কোৱাণ্টাম প্ৰপাৰ্টি চ' এনেকুৱা যদি হয় আমি তাক এনেকুৱা ফৰ্মত লিখিব নোৱাৰোঁ কাৰণ কোঅৰ্ডিনেটৰ একো মিনিং নাই ইটছ এ পইণ্ট পাৰ্টিকল চ' তাৰ এইটো ইণ্টাৰনেল বস্তু হ'ব লাগিব আৰু যাৰ ইণ্টাৰনেল বস্তু যদি হয় দেন এনেকুৱা এংগুলাৰ মমেণ্টাম স্পিন এংগুলাৰ মমেণ্টাম যিটো আমি এক্সপ্ৰেছ কেনেকুৱা কৰিম এজ এন অপাৰেটাৰ কাৰণ আমাৰ ক্লাছিকেল বস্তুবোৰ অপাৰেটাৰত লৈ যাব লাগিব যদি কোৱাণ্টাম মেকানিক্স কৰিব লাগে অ'কে আমি ডিছকাছ কৰিছিলোঁ চ' সেইকাৰণে আমি কি কৰিছোঁ এটা ডিফাৰেণ্ট ৰাস্তা যে অ'কে এই আমাৰ ক্লাছিকেল অপাৰেটাৰ যিবিলাক এলেক্স অপাৰেটাৰ নহয় চৰি এই যে এলেক্স ৱাই এল জেড এইবিলাক আছে এইবিলাকৰ এইবোৰ ধৰি অৰবিটেল এংগুলাৰ মমেণ্টামৰ আমি এটা এলজেব্ৰা উলিয়াইছোঁ অ'কে কৰি আমি কি কৰিছোঁ অ'কে দিছ ইজ এংগুলাৰ মমেণ্টাম এলজেব্ৰা এণ্ড এইটো যিকোনো এংগুলাৰ মমেণ্টামে ছেটিছফাই কৰিব লাগিব এইটো প্ৰপাৰ্টি এংগুলাৰ মমেণ্টামেৰ বেলেগ প্ৰপাৰ্টি পিছত গৈ পাবা গ্ৰুপ থিয়ৰীৰ পৰা আহে চ' যদি হয় দেন আমি ডিমাণ্ড কৰিছোঁ যে স্পিন এংগুলাৰ মমেণ্টাম যে ইলেক্ট্ৰনৰ স্পিন এংগুলাৰ মমেণ্টাম স্পেচৰ লগত ৰিলেটেড নহ'লেও এইটো ৰিলেশ্যন ইহঁতৰ মাজত ছেটিছফাই কৰিবই লাগিব মানে এইটো যদি এক্স কম্পনেণ্ট অফ এংগুলাৰ মমেণ্টাম হয় এইটো ৱাই কম্পনেণ্ট দেন এইটো জেড কম্পনেণ্ট এইটো ৰিলেশ্যন ছেটিছফাই কৰিব লাগিব এণ্ড দেন আমি কি ভাবিম অ'কে এনেকুৱা ৰিলেশ্যন ছেটিছফাই কৰা যিকোনো অপাৰেটাৰ এংগুলাৰ মমেণ্টাম হ'ব চ' সেইকাৰণে কি ধৰি লোৱা হয় সেইটো বাৰু বেলেগ এটা ক্লাছত পূৰা স্পেচিফিকেলি ডিছকাছ কৰিম কাৰণ অলপ 2-3 ক্লাছ পিছত আহিব এনেকুৱা চাবা এছ এক্সবিলাক ধৰি লোৱা হয় h²/2 এণ্ড পাউলি মেট্ৰিচেছ পাউলি মেট্ৰিক্স তোমালোকে আগতে পাইছা একচুৱেলি মেট্ৰিক্স ক্লাছত পাইছে সিগমা 1 আৰু সিগমা এক্স বুলি কোৱা হয় এইবোৰ মেট্ৰিক্স পাইছা নে তোমালোকে এই যে এনেকুৱা এই তিনিটা মেট্ৰিক্স চ' এই তিনিটা মেট্ৰিক্সৰ টাৰ্মছত লিখি দিয়া হয় অ'কে এই তিনিটা মেট্ৰিক্সে যদি h²/2 লগাই দিয়া হয় লগতে দেন ইহঁতৰ মাজৰ কমিউটেটাৰ ল'লে এইটো ৰিলেশ্যন ছেটিছফাই হয় যদি হয় ডেট মিনছ এংগুলাৰ মমেণ্টামবিলাক এই মেট্ৰিক্সৰ টাৰ্মছত লিখা যাব অ'কে চ' আগতে তোমালোকে পাইছা অপাৰেটাৰ্ছবিলাক এনেকুৱা কি হয় মমেণ্টামবিলাক ডেল ৱাই ডেল জেড এনেকুৱা লিখিছোঁ আমি বাট নাও দিছ ইজ নট পচিবল কাৰণ কোঅৰ্ডিনেটৰ কথাই নাহে ইয়াত একো ঘূৰা নাই স্পেচত নাই বস্তুটো তাৰ নিজৰ ইণ্টাৰনেল প্ৰপাৰ্টি এণ্ড দেটছ ৱাই আমি মেট্ৰিক্স দি ৰিপ্ৰেজেণ্ট কৰিছোঁ স্পেচৰ লগত একো কানেকশ্যন এবষ্ট্ৰাক্ট ৰিপ্ৰেজেণ্টেশ্যন এই মেট্ৰিক্সবিলাকে যিহেতু কমিউটেটাৰ ল'লে মানে সিগমা এক্স ইনটু সিগমা ৱাই মাইনাছ সিগমা ৱাই ইনটু সিগমা এক্স যদি কৰা দেন তুমি এনেকুৱা পাবা সিগমা Z2 পাবা অ'কে চ' ইটছ এ এংগুলাৰ মমেণ্টাম এলজেব্ৰা ছেটিছফাই কৰে তাৰমানে এইবিলাক একচুৱেলি এংগুলাৰ মমেণ্টাম অলৰাইট এণ্ড দেন তেনেকুৱা কৰি এইবিলাকৰ হেৰি কি আইগেন ভেলিউজ কি আইগেন ফাংচনছ কি এইবিলাক চব ওলাই যাব আমি পাউলি মেট্ৰিক্সৰ ডিটেইলছত কিবা নেক্সট এটা ক্লাছত আহিম এতিয়া আমাৰ মেইন উদ্দেশ্যটো হ'ল যে
এংগুলাৰ মোমেন্টামৰ ইমান কিয় ষ্টাডি কৰি আছো কাৰণ আগৰ যিমানখিনি ক্লাছ আছিল তোমালোকে পাইছা যে আমি এটা প্ৰবলেম লওঁ তাৰ পটেনশিয়াল কিবা এটা দিয়া থাকে এণ্ড দেন আমি কি কৰোঁ একচুৱেলি হেমিল্টনিয়ান ইকুৱেল টু এইটো বস্তু এণ্ড দেন আমি ডিৰেক্টলি এইচটো এপ্লাই কৰোঁ এইটো ইকুৱেশ্যন আমি সলভ কৰোঁ হয়নে এইটো হ'ল টাইম ইণ্ডিপেণ্ডেণ্ট শ্ৰোডিংগাৰ ইকুৱেশ্যন তোমালোকে পঢ়িবা কিন্তু প্লিজ আগৰ ক্লাছবিলাক নহ'লে এইটো ইনক্ৰিজিংলি ডিফিকাল্ট হৈ যাব চ' এইটো সলভ কৰাৰ পিছত আমি এনেকুৱা এ চিৰিজ অফ সলিউশ্যন পোৱা যায় গৈ থাকে যা ইনফিনিট মানে চাম চাই এন অফ এক্স এনেকুৱা টাইপৰ এণ্ড তাৰ লগৰ কি থাকে ফাই এন অফ টি বিলাক থাকে দেন আমি কি কৰোঁ সলিউশ্যন টু দিজ আৰ দ্য সলিউশ্যনছ এণ্ড দেন এইবিলাকৰ মাল্টিপ্লাই কৰি চাম লৈ জেনেৰেল সলিউশ্যনটো পোৱা যায় এইটো জেনেৰেল সলিউশ্যন হয় নাও হোৱাট ইজ দ্য ইছ্যু একোৱেই নহয় এংগুলাৰ মোমেন্টাম জানা থাকিলে আমাৰ এই হাইড্ৰজেন ইকুৱেশ্যন সলভ কৰোঁতে আহিব বস্তুটো এংগুলাৰ মোমেন্টাম দি কথা নহয় এই এটা বস্তু চোৱা তোমালোকে সিম্পল ফ্ৰী পাৰ্টিকলৰ কেছটো ধৰিম আমি লেটছ সে ফ্ৰী পাৰ্টিকল ফ্ৰী পাৰ্টিকলত কি আছিল হেমিল্টনিয়ানটো চোৱা ওৱান ডিমেনশ্যনেল ফ্ৰী পাৰ্টিকল তাৰমানে পটেনশিয়েলটো নাই একো জিৰ' এণ্ড দেটছ ৱাই ইটছ ফ্ৰী কিবা পটেনশিয়েলে ধৰি ৰখা নাই ইনফ্লুৱেঞ্চ কৰা নাই চ' ইটছ ফ্ৰী ইয়াত ইণ্টাৰেষ্টিং বস্তু চোৱা এই হেমিল্টনিয়ানৰ লগত আমি যদি পি এক্সৰ কমিউটেটৰ লওঁ দেন কি হ'ব বেচিকেলি এইটো সোমাই দিয়া এইটোতো কনষ্টেণ্ট চ' 1/2m টো বাহিৰত ৰাখিলোঁ পি এক্স স্কুৱেৰ পি এক্স যিহেতু নিজৰে ফাংচন পি এক্সৰ স্কুৱেৰ তাৰ লগত পি এক্স এইটোৰ কমিউটেটাৰ জিৰ' হ'ব কাৰণ মই কি কৈছিলোঁ জাষ্ট এক্সৰ লগত পি এক্স থকা মানে ইয়াৰ পাৱাৰ যিকোনো থাকিব পাৰে ইয়াৰ পাৱাৰ যিকোনো পি এক্সৰ লগত এক্স টাইপৰ যদি থাকে অনলি দেন ইটছ নন জিৰ' বাকি এক্সৰ লগত ৱাই এক্সৰ লগত জেড পি এক্সৰ লগত পি ৱাই পি জেড এক্সৰ লগত পি ৱাই এইবোৰ চব জিৰ' হয় মানে কাৰণ আনচাৰ্টেনিটিবোৰ কেনেকুৱা আনচাৰ্টেনিটি প্ৰিন্সিপল আহে এইটোৰ কাৰণে এটা তেনেকুৱা টেক্সট চ' জাষ্ট এক্স আৰু পি এক্স অৰ ৱাই পি ৱাই জেড পি জেড এনেকুৱা টাইপৰ বস্তু যদি থাকে কমিউটেটাৰ অনলি দেন নন জিৰ' হয় হে তাৰমানে এইটো জিৰ' অ'কে চ' দিছ ইজ জিৰ' এইটোৰ এটা ইণ্টাৰেষ্টিং ইমপ্লিকেশ্যন আছে মই কৈছোঁ যে এই কমিউটেটাৰৰ লগত আনচাৰ্টেনিটি ডিৰেক্ট ৰিলেশ্যন যিকোনো দুটা বস্তুৱে যদি কমিউট নকৰে ডেট মিনছ সেই দুটা বস্তু আমি চাইমালটেনিয়াছলি মেজাৰ কৰিব নোৱাৰোঁ প্ৰিচাইজলি জাষ্ট লাইক আনচাৰ্টেনিটি প্ৰিন্সিপলৰ তোমালোকে পাইছে যে আমি পজিশ্যন আৰু মোমেণ্টাম এট দ্য ছেইম টাইম মেজাৰ কৰিব নোৱাৰোঁ চাইমালটেনিয়াছলি ইকুৱেলি প্ৰিচাইজলি মেজাৰ কৰা নাযায় দেট ইজ আনচাৰ্টেনিটি প্ৰিন্সিপল এণ্ড এইটো ফৰ্মত তোমালোকে সদায় পাইছা বা ইট কামছ ফ্ৰম দিছ থিং এই দুটা অপাৰেটাৰে নিজৰ মাজত কমিউট নকৰে অ'কে নিজৰ মাজত কমিউট নকৰে এনেকুৱা চিম্পলি অলপ আগতে তোমালোকে দেখিছা যে এল এক্স কমা এল ৱাই ইকুৱেল টু আই এইচ কট এল জেড which again means Lx, Ly mane commutator is not equal to 0. Is not equal to 0. Okay. That means Lx aru Ly তুমি একেলগতে মেজার করিবা নোৱাৰা যিকোনো এটা বস্তুৰ এটা ইলেক্ট্ৰন হোক প্ৰটন হোক এনিথিং কোয়ান্টাম
তাৰ এংগুলাৰ মোমেন্টাম থাকিব সাৰ্টেন কিন্তু সেই এংগুলাৰ মোমেন্টাম তুমি যেতিয়া মেজাৰ কৰিবা যাবা তুমি x কম্পোনেন্ট মেজাৰ কৰিবা y কম্পোনেন্ট মেজাৰ কৰিবা ৰাইট বাট ইউ ক্যানট ডু দ্যাট জাস্ট লাইক আমি পজিশন আৰু মোমেন্টাম নোৱাৰো তেনেকুৱা আমি এংগুলাৰ মোমেন্টামৰ দুটা বেলেগ বেলেগ কম্পোনেন্ট এট দ্য সেম টাইম মেজাৰ কৰিব নোৱাৰো lx ly একেলগতে নহব lx lz একেলগতে নহব ly lz একেলগতে নহব ইটস ভেরি ইন্টারেস্টিং আৰু এই সব কেইটাৰ কাৰণে এটা আনসাৰ্টেনিটি প্ৰিন্সিপল আছে সো পজিশন আৰু মোমেন্টাম যেটো হায়াৰ সেকেন্ডাৰী পৰা পাই আহিছা এটো জাস্ট এটা ফাৰ্স্ট এক্সাম্পল অফ আনসাৰ্টেনিটি প্ৰিন্সিপল আছে there are series of uncertainty principles যে কোনো দুটা বস্তু মেজার কৰি আছো সেই দুটা যদি এট দ্য সেম টাইম মেজার কৰা না যায় দেন তাৰ ইহঁতৰ মাজত এটা আনসাৰ্টেনিটি প্ৰিন্সিপল থাকিব আৰু এটো আহে এই কমিউটেটৰ সো ইন জেনাৰেল যদি আমি কও এ এটা অবজারভেবল এনিথিং হ'ব পাৰে এনাৰ্জি হ'ব পাৰে এংগুলাৰ মোমেন্টাম হ'ব পাৰে বি তেনেকুৱা আৰু এটা অবজারভেবল যদি হয় এইবিলাকৰ যদি কোয়ান্টাম অপাৰেটৰ তোমালোকে উলিয়াইছা দেন সেই দুটাৰ মাজত কমিউটেটৰ নন জিৰো হ'ব লাগিব যদি সেই দুটাৰ মাজত আনসাৰ্টেনিটি প্ৰিন্সিপল এক্সিষ্ট কৰে মানে একেলগতে মেজার কৰা না যায় কিন্তু তুমি চোৱা x, py যদি হয় সরি we can always measure them simultaneously so আগতে যে তোমালোকে আনসাৰ্টেনিটি প্ৰিন্সিপল পাইছিলা যে পজিশন আৰু মোমেন্টাম একেলগতে মেজার কৰা না যায় that was incomplete not completely true মই x component of the position and y component of the momentum precisely at the same time measure কৰিব পাৰো there is no problem only same component মানে y direction of তোমার position and y component of momentum measure কৰা না যাব বা তুমি y component momentum আৰু z component or position absolutely precisely at the same time measure কৰা no problem so ইহঁতৰ মাজত আনসাৰ্টেনিটি নাই বুজিছা আনসাৰ্টেনিটি নাই so তেনেকুৱা দুটা বস্তু আছে ধৰা একেলগে মেজার কৰা না যায় সেই দুটা বস্তুৰ অপাৰেটৰ দুটাৰ কমিউটেটৰৰ জিৰো নহব ওকে so এইবিলাক হল ইনকম্পেটিবল অপাৰেটৰ মানে এটা আন এটাৰ লগত কম্পেটিবল নহয় ইহঁতৰ ৰিলেশন ভাল নহয় ওকে ৰিলেশন ভাল হল যে দুটাৰ মাজত কমিউটেটৰ ললে জিৰো হ'ব so one example is this হ্যামিল্টনিয়ান ফ্ৰী পাৰ্টিকলৰ হ্যামিল্টনিয়ান আৰু তাৰ মোমেন্টাম ইয়াত ফ্ৰী পাৰ্টিকলৰ হ্যামিল্টনিয়ানত জাস্ট মোমেন্টামৰ স্কয়াৰ সোমাই আছে আৰু ইফালে মোমেন্টাম নিজৰ লগত নিজৰ ফাংশনৰ তো কমিউটেটৰ জিৰো হ'বই বুজিছা সো ধৰা সাম সি আৰু ডি কমিউটেটৰ যদি জিৰো হয় দেন এনি ফাংশন অফ সি আৰু এনি ফাংশন অফ ডি এই দুটাৰ কমিউটেটৰ জিৰো হ'ব মানে ধৰা c টু দি পাৱাৰ n d টু দি পাৱাৰ m জিৰো হ'ব দুটা নিজৰ মাজত যদি কমিউট কৰে ইহঁতৰ যিকোনো ফাংশন কমিউট কৰিব ওকে সো এইটোৰ মিনিং কি হল তাৰ মানে আমি পজিশন আৰু মোমেন্টাম আৰু হ্যামিল্টনিয়ান মানে মোমেন্টাম এন্ড টোটাল এনার্জি at the same time free particular measure kora jabo there is no problem simultaneously eneko jetia hoy then there is an interesting thing about it our physics is both useful so ki paiso ami free particular Hamiltonian equal to px square over 2m so আমি দেখিলো যে হ্যামিল্টনিয়ানৰ লগত px কমিউট কৰে that means এই দুটা একেলগতে মেজার কৰা যাব and this implies that h or আৰু px or যদি ওয়েভ ফাংশন psi x হয় then a psi x to px or wave function so some sort of number I don't know let's say some a psi x okay এইটো মানে কি এটা আইগেন ভ্যালু ইকুয়েশন px psi x equal to a psi x so আমি ধরিছো psi x এটা px এর আইগেন ফাংশন
যেহেতু নিজৰ মাজত কমিউট কৰে এই ৱেভ ফাংচনটো psi xৰো ৱেভ ফাংচন হ'ব সৰি এইচৰ তাৰ মানে এইচ সেম psiটোৰ ওপৰত এক্ট কৰিলে আমি ই psi x পাম সো এর ইমপ্লিকেশনটো চোৱা আমি দেখিছোঁ দুটা অপাৰেটৰ হেমিল্টনিয়ান মানে টোটাল এনাৰ্জি আৰু মোমেন্টামে কি কৰিছে কমিউট কৰিছে এতিয়া আমি হেমিল্টনিয়ানৰ ৱেভ ফাংচন সলভ কৰিব নালাগে কাৰণ আমি জানো ইহঁতে দুটাৰ মাজত যদি কমিউট কৰিছে তাৰ মানে মোমেন্টামৰ যদি আইগেন ফাংচনটো পাই যাওঁ আমি সেইটো হেমিল্টনিয়ানৰো আইগেন ফাংচন হ'ব দেন আমাৰ হেমিল্টনিয়ানৰ আইগেন ফাংচনৰ কাৰণে বেলেগকে সলভ কৰিব নালাগে because we have already got the wave function so can at an example this was free particular momentum key minus I h cot del del x into psi x equal to some a psi x এইটো সলভ কৰিব লাগে আমাৰ this equation সলভ কৰিলে বেসিক্যালি তুমি কি পাবা e to the power I think minus ix এনেকুৱা পাবা কাৰণ এইফালে গলে লৈ গলে এইটো I by h cot হ'ব সব I by h cot ইয়াতে মুছি দিও and এইটোৰ কি হ'ব যদি সরি মাইনাস এ হ'ব মাইনাস আই এ বাই এইচ কাট যদি ধৰো আমি ইয়াৰ ওপৰত ডেল ডেল এক্স ললে এটা মাইনাস আই তলত নামি আহিব মাইনাস আই প্লাস আই আই হ'ব এণ্ড ইয়াত যদি থাকে এইচ কাট দেন কি হ'ব তোমাৰ এইটো কাটি যাব এ পাম আমি সো এইটো হ'ব এনেকুৱা টাইপৰ এণ্ড এই বস্তুটো এনেকুৱা ফাংচন তোমাৰ এইটোৰ আইগেন ফাংচন হ'ব কাৰণ এইচ কাট পি এক্স স্কোয়াৰ মানে কি মাইনাস ডেল স্কোয়াৰ ডেল এক্স টু এক্সপোনেনশিয়াল এইটোৰ তো কি হ'ব এবাৰ ল'বা তুমি সেম বস্তু থাকি যাব আৰু এবাৰ ল'বা সেম বস্তু এক্সপোনেনশিয়াল সো কি পাবা সাম কনস্ট্যান্ট ইনটু সেম তার মানে কি আমি দেখিলো মোমেন্টামৰ আইগেন ফাংচনটো যেটো উলিয়াইছো এইটো চোৱা হেমিল্টনিয়ানৰ আইগেন ফাংচন হৈছে কিন্তু ফ্ৰী পাৰ্টিকলত এটা সিম্পল কেস ফ্ৰী পাৰ্টিকলত এইটো সিম্পল কেস বাট এইটো এটা সিম্পল এক্সাম্পল দি মই দেখালো ইন জেনাৰেল কি হ'ব হেমিল্টনিয়ানৰ লগত তাৰ মানে যিকোনো এটা অপাৰেটৰ ধৰা এ যদি কমিউট কৰে দেন আমি কি কৰিম এই এ অপাৰেটৰটোৰ আইগেন ফাংচন উলিয়াই লম এনেকুৱা মুছি দিও নেকি সো ধৰা আমি এটা অপাৰেটৰ পাইছো যেটোৱে কি কৰে হেমিল্টনিয়ানৰ লগত এনেকুৱা কমিউট কৰে সো তোমালোকে যদি কমিউটেশনৰ ওপৰত লাষ্ট তিনিটা ক্লাছ চোৱা নাই বা ভালকৈ কৰা নাই দেন এইটোতো কৰা নাই টানে হ'ব দিজ আৰ অনলি মেথমেটিক্স ইয়াতে কোন নাই বাকি পুৰা মেথমেটিক্স এইবোৰ এণ্ড কোৱান্টামত এটা বস্তু মই তোমালোকৰ কম কোৱান্টামৰ এপ্লিকেশ্যনছ ফিজিক্সত গৈ ফিজিকেল বহুত আছে quantum information quantum computation and these things but quantum subject to almost 100% just mathematics কাৰণ তাতে সেইটো ওয়ার্ল্ডত তুমি যাবাও নোৱাৰা এনেকুৱা নহয় যে কিবা ৰকেট দেখা পোৱা যায় যেন তো আমি কৈ দিম ৰকেটটো এনেকুৱা গৈ আছে ইটস নট পসিবল কোয়ান্টাম ওয়ার্ল্ডত আমি যাব নোৱাৰো এন্টম্যান হয় তুমি এন্টম্যান দেখিছা নেকি তোমালোকে সো কোয়ান্টাম ওয়ার্ল্ডত আমি সোমাবও নোৱাৰো সো তাতে আমি কেনেকুৱা এক্সেস কৰিম abstract mathematics is the only way okay সেইকাৰণে ইমান এই অপাৰেটৰ কমিউটেটৰ vector space এইগুলা চলি থাকিব and these are the only tools with which we can access the quantum world mathematical tools
ওকে তাৰ ভিতৰত আমি যাব নোৱাৰোঁ আমি সাম এক্সপেৰিমেণ্ট কৰিম কিবা কিবি প্ৰপাৰ্টি পাম সেইবোৰ এইবিলাক উইয়াৰ্ড মেথমেটিক্সে মানে হেৰি কৰে ছাপোৰ্ট কৰে চ' ধৰা হেমিল্টনিয়ান আমাৰ উদ্দেশ্য হ'ল অলৱেজ এলগৰিদম যে মই কৈছিলোঁ অলৱেজ উদ্দেশ্য হ'ল this thing we have to solve this and find the psi x but কিছু ক্ষেত্ৰত কি হয় হেমিল্টনিয়ানৰ ইকুৱেশ্যনটো সলভ কৰা বহুত টান হয় তেতিয়া আমি কি কৰোঁ এনেকুৱা যদি এটা অপাৰেটৰ পাই যাওঁ যিটো হেমিল্টনিয়ানৰ লগত কমিউট কৰে দেন সেই অপাৰেটৰটোৰ সাম ৱেভ ফাংচন ধৰা এনেকুৱা আছে পাই গ'লো এইটো ধৰা সলভ কৰা ইজি হয় দেন আমি এইটো ৱেভ ফাংচন পাই গ'লোঁ এণ্ড আমি জানো যে যেহেতু এই অপাৰেটৰটো হেমিল্টনিয়ানৰ লগত কমিউট কৰে then it will also be an operator of H তাৰ মানে এইটো satisfy কৰিব কাৰণ A আৰু হেমিল্টনিয়ান হ'ল compatible operator they are compatible কাৰণ commutator 0 so once মানে এইটো easily solve কৰিলোঁ phi টো পালোঁ then আমি জানো যে phi টো হেমিল্টনিয়ানৰো আইগেন ফাংচন হ'ব then it's done একোই নকৰিব লাগে সলভ কৰিব নালাগে ওকে yes so তেনেকুৱা ইণ্টাৰেষ্টিংলি এংগুলাৰ মোমেণ্টাম বস্তুটো কি তোমালোকে ক্লাছিকেলি জানা যে এংগুলাৰ মোমেণ্টাম কেতিয়া কনজাৰ্ভ থাকে যেতিয়া এক্সটাৰ্নেলি একো টৰ্ক এপ্লাইড হোৱা নাই ৰাইট এন এংগুলাৰ মোমেণ্টাম কনজাৰ্ভ কেতিয়া হয় যেতিয়া এংগুলাৰ মোমেণ্টাম স্পেচটো ৰোটেশ্যনেলি চিমেট্ৰিক হয় মানে এটা বল ধৰা স্ফিয়াৰ ঘূৰাই দিলে সেম কালাৰৰ যদি বল হয় ঘূৰাই দিলে এবছলিউটলি দেৰ ইজ ন' ডিফাৰেঞ্চ চ' এটা হেমিল্টনিয়ান অৰ এটা ছিষ্টেম যদি এনেকুৱা থাকে ধৰা হাইড্ৰজেন এটম অ'কে হাইড্ৰজেন এটমটো কি প্ৰটন আছে মাজত এণ্ড দেন ইলেক্ট্ৰন আছে এই ছিষ্টেমটো ৰোটেশ্যনেলি চিমেট্ৰিক হয় মানে আমি ইলেক্ট্ৰনটো ইয়াতে ধৰোঁ নেকি এতে ধৰোঁ নেকি এতে ইটছ দ্য ছেইম থিং এটা প্ৰটন আৰু ইলেক্ট্ৰনৰ মাজত ডিষ্টেঞ্চ ছেইম ৰাখি যদি এনেকুৱা নহয় য'ত ৰাখোঁ ইলেক্ট্ৰনটো ইটছ দ্য ছেইম থিং চ' পটেঞ্চিয়েল যিটো আছে ইটছ এ ফাংচন অফ কি জাষ্ট দিছ ডিষ্টেঞ্চ আৰ এনেকুৱা বস্তু ইন দেট কেছ তোমাৰ হেমিল্টনিয়ান কি সাম পি স্কুৱেৰ অভাৰ 2m প্লাছ ভি আৰ হৈ গ'ল তেতিয়া মানে এইটোৰ এটা নাম আছিল তোমালোকে আগতে পাইছা চেণ্ট্ৰেল পটেঞ্চিয়েল ৰাইট তো চেণ্ট্ৰেল পটেঞ্চিয়েলত কি হয় এই জাষ্ট দুটাৰ মাজত ডিষ্টেঞ্চৰ ওপৰত ডিপেণ্ড কৰে এংগল চেংগল একো ডিপেণ্ডেঞ্চ নাই ওর আর ভেক্টৰ কোনফালে ডিৰেক্ট কৰি আছে তাৰ লগত একো কানেকশ্যন নাই দ্যাট মিনছ এইটো ছিষ্টেমৰ এটা ৰোটেশ্যনেল চিমেট্ৰি আছে ৰোটেট কৰালে একো চেঞ্জ নহয় দ্যাট মিনছ ইটছ এ চিমেট্ৰি চিমেট্ৰি ইজ হোৱাট কিবা এটা কৰিছে একো চেঞ্জই নহ'ল চ' দ্যাট ইজ ইটছ চিমেট্ৰি চ' এটা ধৰা স্ফিয়াৰ আছে পাৰফেক্টলি ৰাউণ্ড এণ্ড পাৰফেক্টলি হোৱাইট এটা স্পটো নাই তোমাক এইটো দেখালোঁ তাৰপিছত মই পাই অলপ এংগল ঘূৰাই আনি আকৌ দেখালোঁ এটা ছেইমে আছে চ' দ্যাট হেজ এ ৰোটেশ্যনেল চিমেট্ৰি এণ্ড যিটো ছিষ্টেমৰ এনেকুৱা ৰোটেশ্যনেল চিমেট্ৰি থাকে তাৰ এংগুলাৰ মোমেণ্টামটো কি হয় কনজাৰ্ভ থাকে চ' দ্যাট মিনছ হাইড্ৰজেন এটম চেটম এইবোৰ বস্তুৰ পটেঞ্চিয়েলৰ কি হ'ব এংগুলাৰ মোমেণ্টাম কনজাৰ্ভ থাকিব এণ্ড যেতিয়া এটা বস্তু এটা ছিষ্টেমৰ চিমেট্ৰি হয় এজ এ কনচিকুৱেঞ্চ হেমিল্টনিয়ানৰ লগত এই বস্তুটোৰ কমিউটেটৰ 0 হ'ব সেইটো বস্তুৰ হেমিল্টনিয়ানৰ লগত কমিউটেটৰ 0 হ'ব দিছ ইজ এ থিয়ৰেম এটা চিমেট্ৰি যদি কিয় হয় পাছত ফিউচাৰত এটা বস্তু যদি এটা ছিষ্টেম এটা হেমিল্টনিয়ানৰ কাৰণে চিমেট্ৰি হয় দেন তাৰ কৰস্পণ্ডিং এটা কনজাৰ্ভ কোৱান্টিটি থাকে এইটো একচুৱেলি নামটো এটলিষ্ট জানা দৰকাৰ তোমালোকৰ এমি নয় দেৰ
এজন মেথমেটিচিয়ান এণ্ড মষ্টলি মেথমেটিচিয়ান তেওঁ এজন হেৰি হয় উইমেন চাইণ্টিষ্ট আছিল মানে হয় নহয় মোটামুটি মডাৰ্ণ ফিজিক্সৰ এভৰিথিং চ' অল এভৰিথিং ধৰা ইভেন আইনষ্টাইনে জেনেৰেল ৰিলেটিভিটিত এটা টাইমত ষ্টাক আছিল তেওঁ এমিনো এজাৰৰ হেল্পতে বাচিছে অ'কে এণ্ড দেন কোৱাণ্টাম ফিল্ড থিয়ৰী কোৱাণ্টাম মেকানিক্স ক্লাছিকেলৰ মেকানিক্সৰ বিভিন্ন ৰিজাল্ট মানে অল মডাৰ্ণ ফিজিক্স ক'ব লাগিলে থেংকছ টু এমিনো এজাৰ তেওঁৰ থিয়ৰেম ইটছ কল্ড ন'য়েজাৰ্ছ থিয়ৰেম চ' বহুতে যে এইবিলাক জোকছ মাৰি থাকে ইনষ্টাগ্ৰামত পাবা যে চবতো মেইলবিলাকে আৱিষ্কাৰ কৰিছে ফিমেলছেনো কি কৰিছে লিষ্টটো উলিয়ালে ডেঞ্জাৰাছ লিষ্ট সঁচাকৈ যিবিলাক কৰিছে ফৰ এক্সাম্পল মেৰী কুৱেৰী ডাবল নোবেল প্ৰাইজ তেনেকুৱা ইন অল ফিল্ডছত ক্ৰুচিয়েল DNA কোনে আৱিষ্কাৰ কৰিছে একচুৱেলি ৰ'জলিন ফ্ৰেংকলিন তেওঁৰ এক্সৰে ডিফ্ৰেকশ্যনত এক্সপাৰ্ট আছিল এইবিলাক চব তেওঁৰ এক্সপেৰিমেণ্ট কৰা তেওঁ হেলিকেল ষ্ট্ৰাকচাৰ উলিয়াইছিল সেই দুইজনে জাষ্ট তেতিয়া হিউজ মেইল ফিমেল ডিছপেৰিটি আছিল তেওঁলোকে জাষ্ট ৰ'জলিন ফ্ৰেংকলিনৰ ৰিজাল্টটো ইউজে কৰিছে কিন্তু ক্ৰেডিটটো দিয়া নাই তেনেকুৱা লিষ্ট বহুত দীঘলীয়া চ' এমি নয়েজাৰ সঁচাকৈ এজন হিউজ ফিগাৰ চ' নয়েজাৰ্ছ থিয়ৰেমে এইটো কয় একচুৱেলি যে যিকোনো এটা ছিষ্টেমৰ এটা চিমেট্ৰি যদি থাকে তো তাতে এটা কনজাৰ্ভ কোৱান্টিটি থাকিব মানে ফৰ এক্সাম্পল ধৰা এটা ছিষ্টেম যদি টাইমৰ লগত চেঞ্জ নহয় চ' এইটোৱে ধৰি লোৱা ইয়াত ক'ৰবাত টাইম আছে নেকি টাইম নাই তাৰমানে হাইড্ৰজেন এটমৰ পটেঞ্চিয়েলটো টাইমৰ লগত চেঞ্জ হয় নেকি নহয় 100 বছৰ আগতে হাইড্ৰজেন এটমৰ পটেঞ্চিয়েল যিটো আছিল আজি আমি ছেইমে ধৰিম চ' টাইমৰ লগত যিটো ছিষ্টেম যিটো হেমিল্টনিয়ান চেঞ্জ নহয় ছিষ্টেম মানে এনি ছিষ্টেম তাৰ মেথমেটিকেল ফৰ্ম হ'ল হেমিল্টনিয়ান এইটো ক্ষেত্ৰত এনাৰ্জি কনজাৰ্ভ থাকিব একৰ্ডিং টু নয়েজাৰ্ছ থিয়ৰেম আৰু এটা ছিষ্টেম যিটো স্পেচত চিমেট্ৰিক থাকে মানে ধৰা হাইড্ৰজেন এটমটো ইয়াত আছে নেকি অলপ 1 মিটাৰ ইফালে আছে ইটছ দ্য ছেইম থিং তাৰ পটেঞ্চিয়েল ছেইম থাকিব ট্ৰান্সলেশ্যনেল চিমেট্ৰি বুলি কোৱা হয় এনেকুৱা ক্ষেত্ৰত লিনিয়াৰ মোমেণ্টাম কনজাৰ্ভ থাকিব অ'কে টাইম চিমেট্ৰি এনাৰ্জি কনজাৰ্ভ স্পেচ চিমেট্ৰি মোমেণ্টাম কনজাৰ্ভ ৰোটেশ্যনেল চিমেট্ৰি এংগুলাৰ মোমেণ্টাম কনজাৰ্ভ ফ্ৰম নয়েজাৰ্ছ থিয়ৰেমৰ পৰা আহে চ' যদি কনজাৰ্ভ হয় দেন কমিউটেটাৰটো 0 হ'ব দুটাৰ মাজত হেমিল্টনিয়ানৰ লগত L² কিয় লিখিছোঁ আৰু এংগুলাৰ মোমেণ্টাম কি হয় এটা ভেক্টৰ হয় তাৰ মেগনিটিউড কেনেকুৱা পাবা L.L which is L² আচত স্কোৱাৰ ৰুট ল'লেও হ'ব বাট আমি অপাৰেটৰৰ স্কোৱাৰ ৰুট কেনেকুৱা ল'ম সেইকাৰণে আমি স্কোৱাৰটো ৰাখি দিছোঁ অ'কে চ' এইটো কমিউট কৰিব উইচ মিনছ বহুত কমপ্লিকেটেড ছিষ্টেম থাকিব পাৰে কমপ্লিকেটেড এটা হেমিল্টনিয়ান ধৰা বাট আমি জানো যে তাৰ চিমেট্ৰি আছে ৰোটেশ্যনেল চিমেট্ৰি আছে দ্যাট মিনছ এংগুলাৰ মোমেণ্টাম কনজাৰ্ভ থাকিব দ্যাট মিনছ L² কমিউট কৰিব দেয়াৰফৰ আমি কি কৰিম L² বস্তুটোৰ আইগেন ভেলু ইকুৱেশ্যন সলভ কৰিম এনেকুৱা টাইপৰ কৰিলোঁ এণ্ড ইটছ ভেৰি ইজি অলৰেডি কৰা আছে ষ্টেণ্ডাৰ্ড এই ফাই যিটো হ'ব আমি ডিমাণ্ড কৰিম যে ছেইম ফাংচনটো হেমিল্টনিয়ান এইচৰো ৱেভ ফাংচন হ'ব মানে এইটো লৈ গৈ ডিৰেক্ট যদি তুমি বহাই দিয়া ইয়াত দেন ইউ উইল ফাইণ্ড দিছ দেটছ দ্য পাৱাৰ সেইকাৰণে আমি এংগুলাৰ মোমেণ্টামৰ আইগেন ফাংচন উলিয়াব বুলি আগবাঢ়ি আছোঁ চ' এংগুলাৰ মোমেণ্টামৰ আইগেন ফাংচনছ পিছত আহিব আইগেন ভেলিউজবিলাক ফাৰ্ষ্ট আমি ফ'কাছ কৰিম এণ্ড এটলিষ্ট এটা দুটা মেথড আছে এটা হ'ল ব্ৰুট ফ'ৰ্চ ষ্টেণ্ডাৰ্ড মেথড যেনেকুৱা লিখা তুমি Lx on some psi equal to some L
x shy এনেকুৱা কৰা ইকুৱেশ্যন সলভ কৰা this is one method but আমি এইটো ফলো নকৰি ওকে মেথডটো এক্স্যাক্টলি আজি নকওঁ বাট at least introduction এইটো ladder operator method বুলি কোৱা হয় মানে ladder নিচিনা সঁচাকে জখলা কিছুমান অপাৰেটৰ্ছ আছে যিবিলাকে আমাক কি কৰিব লেডাৰ্ছৰ নিচিনা ওপৰলৈ লৈ যাব এংগুলাৰ মোমেন্টামত এণ্ড তলত আনিব এইবিলাকৰ কি মিনিং এক্স্যাক্টলি মেবি নেক্সট ক্লাছত সেশনৰ পিছত অৰ কালি তোমালোকে যদি আহা বাট ইয়াত মানে কি ক'ব বিচাৰিছো একচুৱেলি লেট মি থিংক দিছ গিয়াৰ ৱে so ইয়াত ষ্ট্ৰেঞ্জ বস্তুটো ওকে এইবিলাকো যোৱাৰ আগত ষ্ট্ৰেঞ্জ বস্তুটো চোৱা মই কি কৈছোঁ তোমালোকক LX LY এইবোৰ কমিউট নকৰে ৰাইট আন ইকুৱেল টু LZ LY LZ নকৰে এইবোৰ কমিউট নকৰে বাট এইটো তোমালোকৰ দিছিলোঁ নেকি নাজানো এইটো চাবা এইটো সদায় কমিউট কৰে চ' LXৰ লগত যদি তুমি L স্কুৱেৰ লৈছা দিছ কমিউটছ একচুৱেলি L স্কুৱেৰ মানে কি LX স্কুৱেৰ প্লাছ LY স্কুৱেৰ প্লাছ LZ স্কুৱেৰ এইটো কমিউট কৰিব LXৰ লগত কৰিব LYৰ লগত কৰিব LZৰ লগত কৰিব মানে ইন জেনেৰেল এনি LI লোৱা দিছ থিং কমিউটছ LIৰ লগত L স্কুৱেৰ মানে LXৰ লগত L স্কুৱেৰ LYৰ লগত L স্কুৱেৰ LZৰ লগত L স্কুৱেৰ কমিউট কৰে এইটো প্ৰুফ কৰিব লাগিলে just এইটো ধৰি ল'বা and it will work and the others okay এই যে তিনিটা ৰিলেশন যে এই তিনিটা ৰিলেশন ইউজ কৰি এইটো প্ৰুফ কৰা যায় মেবি দিম পৰীক্ষা নিদিও টেনশ্যন নল'ব বা চিম্পলাৰ কিবা দিম মানে এটলিষ্ট কম্পিউটাৰটো থাকিবই অ'কে যিকোনো এটা কম্পিউটাৰ থাকিব most likely momentum আৰু পজিশনৰ মাজত কিবা ফাংচনৰ থাকিব বাট এংগুলাৰ momentumৰ বিলাক হসাকে ইজি সো ইয়াটো উচিত সো ইয়াত চোৱা ইয়াক কি কৰিম আমি এইটোৱে যিহেতু যিকোনো এটা এংগুলাৰ momentumৰ কম্পোনেন্টে তাৰ টোটাল এংগুলাৰ momentumৰ স্কেলার যেটো হয় স্কোয়ার তার লগত কমিউট করে তার মানে এই দুটার এটা কমন ওয়েভ ফাংশন আছে আগৰ নিচিনা যেনেকুৱা কৈছো যে a আৰু b যদি কমিউট কৰে দেন a আৰু b ৰ এটা কমন ওয়েভ ফাংশন আছে b টো উলিয়াই ললে a টো হৈ গল অটোমেটিক ওকে সো এইটোৰ মিনিং কি চোৱা ওকে ম্যাথমেটিক্স নকৰো এট লিষ্ট মিনিং হোৱাট ইজ দ্য মিনিং অফ দিস থিং এইটো কথাৰ মিনিং কি ভালকে চোৱা LI ধৰা LI ধৰি ললো LZ ওকে LZ L স্কয়াৰৰ লগত কমিউট কৰে মানে কি মানে আমি এট দ্য সেম টাইম এংগুলাৰ মোমেন্টাম অপাৰেটৰৰ ম্যাগনিটিউড আৰু যিকোনো এটা কম্পোনেন্ট LZ সাইমালটেনিয়াসলি মেজার কৰিব পাৰি simultaneously because they commute তার মানে এই দুটার মাজত আনসার্টেনিটি নাই ওকে এই দুটার মাজত আনসার্টেনিটি নাই যেহেতু কমিউটেটর জিরো সো ধরা তুমি জানা যে L স্কয়ার যেটো এইটোৰ ম্যাগনিটিউড কিবা এটা আছে এইটোৰ লেংথ মানে এইটোই তো ম্যাগনিটিউড ধরা সাম L স্কয়ার L সরি এইটো এংগুলাৰ মোমেন্টাম ম্যাগনিটিউড এতে ডিরেকশন এক্স্যাক্টলি জানা নাই আমাৰ বাট দেন এইটো ইকুয়েশনে আমাক কৈছে যে ওকে LZ কম্পোনেন্টটো আমি গম পাম এক্স্যাক্টলি কি হ'ব সো LZ কম্পোনেন্ট কি ওপৰৰ ফালে তোমাৰ z এক্সিস যদি হয় দেন দিস উইল বি কি হ'ল আহেও এইটো হ'ব কি হ'ব এইটো এই LZ কম্পোনেন্টৰ লেন্থ এইটো হ'ব কারণ z এক্সিসত যেটো তার প্রজেকশন
অলপ ক্লিন হিচাপে লিখিলোঁ সো বস্তুটো চোৱা আমি জেড কম্পনেণ্ট আমাৰ জানা আছে ধৰা এল জেডৰ মানে এংগুলাৰ মোমেণ্টামৰ জেড কম্পনেণ্ট আমি জানো কিমান আছে মেজাৰ কৰিছোঁ দিছ ইজ দিছ which means what যে এইটোৱে জেড কম্পনেণ্ট যদি এইটো থাকিব লাগে দেন এলৰ ডিৰেকশ্যন একচুৱেলি এই চাৰ্কলৰ যিকোনো পইণ্টত থাকিলেও কি হ'ব চেম জেড কম্পনেণ্ট হ'ব এইটো যদি এল হয় তাৰ প্ৰজেকশ্যন এল জেড এইটো লেংথ হ'ব এনেকুৱা যদি এল হয় এংগুলাৰ মোমেণ্টাম ধৰা তাৰ জেড কম্পনেণ্ট কিমান হ'ব ইমানখিনি বাট দেন এনেকুৱা ডিৰেকশ্যনতো যদি এল থাকে চেম হ'ব চেম ৰাইট ফুল চাৰ্কলৰ যিকোনো পইণ্টত যদি এংগুলাৰ মোমেণ্টাম এনেকুৱা ডিৰেক্ট কৰি থাকে ইট উইল হেভ দ্য চেম এল জেড এণ্ড এই লেংথটো আমাৰ জানা আছে এল হয় ধৰা এণ্ড জেড কম্পনেণ্ট জানা আছে বাট দেট ডাজন্ট মিন যে আমি এক্স ৱাই আৰু এক্সো জানো ৱাই আৰু এক্স ইজ টোটেলি আনচাৰ্টেইন চোৱা উই ন' দি এল জেড বাট দ্য এল এক্স কেন বি ইয়াত থাকিলে কিমান হ'ব এইখিনি ইয়াত থাকিলে কিমান হ'ব এইখিনি জাষ্ট এটা চাৰ্কলত এনেকুৱা থাকি যাব পাৰে যে তোমাৰ এইটো পিচ কনষ্টেণ্ট ৰাখি ৰেডিয়াছটো ই এনি পইণ্টত থাকিব পাৰে এল এনি ডিৰেকশ্যনত which means what we don't know anything about ly and lx we have no idea about the lx and ly component if it is here then তাৰ component এনেকুৱা হ'ব then কি হ'ব এইটো হ'ব ly and এইটো lx but not necessarily এইটো এনেকুৱা ডিৰেকশ্যনতো থাকিব পাৰে then totally different components of lx and ly but at least দুটা মিলি কি হ'ব এটা সাৰ্কলত থাকিব so ইয়াত চোৱা আমি lz গম পাওঁ but the lx and ly are totally uncertain and that's what means এই যে কমিউট নকৰে okay but আমাৰ কি আছে এইটো লেংথ লৈ আমি কনফাৰ্ম এইটো হ'ল এংগুলাৰ মোমেণ্টামৰ টোটাল ম্যাগনিটিউড এন আমি এটা কম্পোনেন্ট lz জানো এতিয়া তোমালোকে ভাবিছা ওকে আমি lz ত ইন্টাৰেস্টেড নহয় lx লৈ কৰিম দ্যাটস দ্য সেম থিং তুমি জাস্ট lx গম পাবা and then তোমার l জানা আছে but you don't know anything about ly and lz in that case so one component and full length that's the only thing simultaneously you can measure okay এটার implication হল this যে angular momentum এনেকুৱা এটা বস্তু যার যিকোনো এটা কম্পোনেন্ট যিকোনো এটা চুজ কৰি লোৱা lx লবা নেকি ly নেকি lz এটা কম্পোনেন্ট লবা and then তার ফুল লেংথ যেটো হয় ভেক্টরটো এই দুটা বস্তুই তোমার accessible বাকিবিলাক unknown বাকি দুটা কম্পোনেন্ট this is another uncertain dimension okay and এটোৰ implication বহুত মজাৰ আছে আমি মেবি কমিউটেটৰ জাস্ট কমিউটেটৰ ইউজ কৰি ডিৰাইভ কৰিম যে কি হয় এই ইন্টারেস্টিংলি এইটো ক্লাছত জাস্ট তোমালোকে মেবি মোটিভেশন দি থৈ দিম এনেকুৱা টাইপৰ হ'ব এংগুলাৰ মোমেন্টামৰ লেন্থ যদি দিয়া থাকে দিস এংগুলাৰ মোমেন্টামৰ ধৰা লেন্থ দিয়া আছে কিবা এটা দেন একচুয়ালি আমি পাম এনেকুৱা এটা স্ফিয়াৰত either this direction or this direction or this direction or this angular momentum or any direction hobo নোৱাৰে এনেকুৱা পাম মানে অদ্ভুত just like the energy আমি কিছুমান ক্ষেত্ৰত দেখিছো any energy possible নহয় certain কি থাকে 13.6 কি হয়
মোকো জয়েন মোকো হেৰি কৰা শ্বেয়াৰ কৰা চ' এই হাইড্ৰজেন এটমৰ তোমালোকৰ এইচএছত এনাৰ্জি মনত আছে ৰাইট ইলেক্ট্ৰন ভল্ট বাই এন স্কোৱাৰ এনেকুৱা আছিল চ' এনাৰ্জি অবভিয়াছলি এনি এনাৰ্জি পচিবল নহয় 13.6 হ'ব নহ'লে 13.6/4 হ'ব নহ'লে 13.6/9 হ'ব তেনেকুৱা টাইপৰ ৰাইট ক্লাছ আছে চ' সেইবিলাক আছিল এনাৰ্জিৰ ভেলিউ এংগুলাৰ মোমেণ্টামৰ মজাৰ বস্তু হ'ল তাৰ ভেলিউ বাদ দিয়া এংগুলাৰ মোমেণ্টাম কোনফালে ডিৰেক্টেড থাকিব সেইটোৱে অল পচিবল ডিৰেকশ্যন এলাউড নহয় ই আইদাৰ এনেকুৱা এটা ডিৰেকশ্যনত থাকিব মাজত থাকিব নোৱাৰে জাম্প কৰি এতে যাব এইটো ডিৰেকশ্যন পাৰিব এনেকুৱা টাইপৰ আইদাৰ ইয়াত নহ'লে ইয়াত নহ'লে ইয়াত নহ'লে ইয়াত নহ'লে ইয়াত এনেকুৱা টাইপৰ পুৰা জেড কম্পনেণ্ট পুৰা জেড ডিৰেকশ্যনত হ'ব নোৱাৰে এংগুলাৰ মোমেণ্টাম ইট কেনট বহুত ইণ্টাৰেষ্টিং বস্তু এইটো স্পেচ কোৱাণ্টাইজেশ্যন বুলি কোৱা হয় কাৰণ স্পেচত তাৰ ডিৰেকশ্যন কোৱাণ্টাইজ হৈ যায় বাট ক্লাছিকেলি ইয়াৰ একো মিনিং নাই মানে ক্লাছিকেলি এনি ডিৰেকশ্যনত এংগুলাৰ মোমেণ্টাম থাকিব পাৰে